नमस्कार बंधुसकल प्रायखी অসমৰ আন এটি নতুন ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ বাবে লৈ আহিছো জেনেৰেল ষ্টাডিজ ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰৰ ওপৰত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। আজি আমাৰ প্ৰথম প্ৰশ্নটো হ'ল দা নোৱাখাই ফেষ্টিভেল ইজ প্ৰিডমিনেণ্টলি অবজাৰ্ভড ইন হুইচ ষ্টেট। নোৱাখাই উৎসৱটো কোনখন ৰাজ্যত বহুলভাৱে পালন কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি উৰিষ্যা। উৰিষ্যাত বন্ধুসকল ভাদ মাহৰ এটা পবিত্ৰ দিনত এই নোৱাখাই ফেষ্টিভেলটো পালন কৰা হয়। এই দিনটোত লক্ষ্মীদেৱীক আৰাধনা কৰা হয়। আমাৰ দ্বিতীয় প্ৰশ্নটো হ'ল ৰাউট নাচা ইজ ফক ডান্স পাৰফৰ্মড মেইনলি বাই দ্য ট্ৰাইবেল কমিউনিটিজ অফ হুইচ ষ্টেট। কোনখন ৰাজ্যত ট্ৰাইবেল কমিউনিটিসকলে প্ৰধানকৈ ৰাউট নাচা ফক ডান্সটো পাৰফৰ্ম কৰা দেখা যায় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ ডি ছত্তীশগড়। বন্ধুসকল যদু বংশৰ এই ট্ৰাইবেল কমিউনিটিৰ লোকসকলে প্ৰধানকৈ দেৱালীৰ পাছত এই ৰাউট নাচা নামৰ ফক ডান্সটো পাৰফৰ্ম কৰে। নেক্সট কুৱেশ্যন ববলি বীণা অলছো নৌন এ সৰস্বতী বীণা অৰ দ্য একান্ত বীণা ইজ এ লাৰ্জ প্লাগড ষ্ট্ৰিং ইনষ্ট্ৰুমেণ্ট ইউজড ইন কাৰ্ণাটিক ক্লাছিকেল মিউজিক। ইট ইজ মেড ফ্ৰম হুইচ অফ দ্য ফলোয়িং ট্ৰিজ। বীণা সৰস্বতী বীণা যাক কোৱা হয় ববলি বীণা বা একান্ত বীণা এই বীণা বাদ্যটো কোনজোপা গছৰ পৰা তৈয়াৰ কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি জেকোট। বন্ধুসকল মনত ৰাখিব কঁঠাল গছৰ কাঠৰ পৰা এই বীণা বাদ্যটো বনোৱা হয়। নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ নট এ ক্লাছিকেল ডান্স অফ ইণ্ডিয়া। তলৰ কোনটো ভাৰতৰ ক্লাছিকেল ডান্স নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ ডি ভাংৰা। বন্ধুসকল মনত ৰাখিব ভাৰতৰ সংগীত নাটক একাডেমীয়ে টোটেল আঠটা নৃত্যক ক্লাছিকেল নৃত্যৰ আখ্যা দিছে আৰু সেইকেইটা হৈছে ভাৰতনাট্যম কথক কুচিপুডি ওড়িশী কথকলি সত্ৰীয় মণিপুৰী আৰু মোহিনী নাট্যম। কুৱেশ্যন নং ফাইভ হুইচ অফ দ্য ফলোয়িং ইজ নট প্ৰেজেণ্ট ইন দ্য ইউনেস্কো লিষ্ট অফ ইণ্টেঞ্জিবল কালচাৰেল হেৰিটেজ অফ ইণ্ডিয়া। তলৰ কোনটো ইউনেস্কোৰ ইণ্টেঞ্জিবল কালচাৰেল হেৰিটেজ লিষ্টত অন্তৰ্ভুক্ত নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি মাছ। বন্ধুসকল মনত ৰাখিব ইউনেস্কোৱে ভাৰতৰ তেৰটা বিভিন্ন ধৰণৰ এলিমেণ্ট ইণ্টেঞ্জিবল কালচাৰেল হেৰিটেজ লিষ্টত অন্তৰ্ভুক্ত কৰিছে। আপোনালোকে সেইকেইটা চাই ল'ব আৰু মাছ হৈছে মধ্যপ্ৰদেশৰ এটা ফক থিয়েটাৰ হয়। অ'কে এইটো ইউনেস্কোৰ ইণ্টেঞ্জিবল কালচাৰেল হেৰিটেজ লিষ্টত সোমোৱা নাই। নেক্সট কুৱেশ্যন দ্য ভীমবেটকা ৰক শেল্টাৰ্ছ আৰ এন আৰ্কিঅলজিকেল চাইট অফ দ্য পেলিঅ'লিথিক পিৰিয়ড। ইট ইজ লোকেটেড ইন হুইচ ষ্টেট। ভীমবেটকা যিটো শিলৰ আশ্ৰয় আছে সেইখিনি আৰ্কিঅলজিকেল চাইটত পৰে পেলিঅ'লিথিক পিৰিয়ডৰ। অ'কে বৰ্তমান সেই ঠাইখিনি কোনখন ষ্টেটত অৱস্থিত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি মধ্যপ্ৰদেশ। বন্ধুসকল আমাৰ ইতিহাসৰ সময়খিনিক তিনিটা প্ৰধানকৈ ভাগত ভগোৱা হৈছে পেলিঅ'লিথিক মেছ'লিথিক আৰু নিউলিথিক এইজ। আৰু ভীমবেটকা ৰক শেল্টাৰ ঠাইখিনি উদ্ঘাটন কৰে আৰ্কিঅ'লজিষ্ট ডক্টৰ ভি এছ ৱাকাংকৰে 1957 চনত। নেক্সট কুৱেশ্যন কেষ্টেল নাগৰ হেৰিটেজ চাইট ইজ লোকেটেড ইন। এই কেষ্টেল নাগৰ নামৰ ৱৰ্ল্ড হেৰিটেজ ঠাইখিনি কোনখন ষ্টেটত অৱস্থিত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ হিমাচল প্ৰদেশ। বন্ধুসকল মনত ৰাখিব এই ঠাইখিনি নিৰ্মাণ কৰিছিলে ৰাজা সিদ্ধি সিং। 1978 চনত ইউনেস্কোৱে এই ঠাইখিনিক ৱৰ্ল্ড হেৰিটেজ ঠাই হিচাপে চিনাক্ত কৰিছে। নেক্সট কুৱেশ্যন ঘুমুৰা ইজ এন এনচিয়েণ্ট ফক ডান্স ডেট অৰিজিনেটেড ইন হুইচ অফ দ্য ফলোয়িং ষ্টেজ। ঘুমুৰা এটা পুৰণি লোকনৃত্য হয় আৰু এই নৃত্যটো কোনখন ৰাজ্যত প্ৰথমতে উদ্ভাৱন হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ উৰিষ্যা। নেক্সট কুৱেশ্যন ৱৰ্ল্ডছ লাৰ্জেষ্ট ৰিলিজন পপুলেশ্যন ৱাইজ ইজ। জনসংখ্যাৰ হিচাপত পৃথিৱীৰ সৰ্ববৃহৎ ধৰ্মটো হৈছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ চি খ্ৰীষ্টিয়ান। মনত ৰাখিব বন্ধুসকল মুছলিম ধৰ্মটো আছে 2 নম্বৰত, হিন্দু ধৰ্মটো আছে 3 নম্বৰত, বুদ্ধিষ্ট ধৰ্মটো আছে 4 নম্বৰত আৰু 5 নম্বৰত আছে জিউছ ধৰ্মটো। নেক্সট কুৱেশ্যন চাকন গান নাগাই এ পোষ্ট হাৰ্ভেষ্ট ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন। চাকন গান নাগাই এটা খেতি চপোৱাৰ পাছত পালন কৰা উৎসৱ, এই উৎসৱটো ক'ত পালন কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ এ মণিপুৰ।
Next question, Hornbill Festival is celebrated in which state of India? Bharatar kunkhon rajyot Hornbill Festival palon kora hoy? Iar shuddho uttor hobo option number B, Nagaland. Mona rakhibo bonu hokol, proti bosore 1 December or pra 10 December or loike ei Hornbill Festival tu palon kora hoy. Next question, where is the Tagore Center for the Study of Culture and Civilization? Rabindranath Tagore Devor namot nirman kora a Study of Culture and Civilization namor Rabindranath Tagore Devor study kendra tu kot nirman kora hoise. Aru iar shuddho uttor hobo option number A, Simla. Mona rakhibo bondhu hokol tekhetor 150tom janmabarkikit a study center tu nirman kora hoisile. Bondhu hokol এতিয়া আমি আহিছোঁ অসমৰ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। সাৰথি এ ৱেল নন বুক অন মৰেল প্ৰিচিপ্ট ইন আছামিজ ৱাজ অথৰ্ড বাই সাৰথি নামৰ এই বুকখনৰ লিখক কোন? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ, সত্যনাথ বৰা। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ ইন আছাম ইজ, অসমৰ প্ৰথমখন ভ্ৰাম্যমান থিয়েটাৰ কি? এণ্ড দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন নম্বৰ এ, কহিনুৰ থিয়েটাৰ। বন্ধুসকল মনত ৰাখিব, কহিনুৰ থিয়েটাৰৰ প্ৰতিষ্ঠাপক আছিলে ব্ৰজনাথ শৰ্মা আৰু এক প্ৰতিষ্ঠা কৰা হৈছিলে 1930 চনত। অচ্যুত লহকৰক কোৱা হয় দ্য ফাদাৰ অফ দ্য মোবাইল থিয়েটাৰ। তেওঁ হৈছে নটৰাজ থিয়েটাৰৰ প্ৰতিষ্ঠাপক। নেক্সট কুৱেশ্যন, স্বৰ্ণলতা এ হিষ্টৰিকেল নভেল ৱাজ ৰিটেন বাই, স্বৰ্ণলতা নামৰ এই ঐতিহাসিক উপন্যাসখন কোনে লিখিছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি, তিলোত্তমা মিশ্ৰ। নেক্সট কুৱেশ্যন, ইন হুইচ প্লেচ অফ আছাম ইজ দ্য গুৰুদ্বাৰ শ্ৰী গুৰু টেগ বাহাদুৰ চাহিব চিটুৱেটেড? তলৰ কোনখন ঠাইত গুৰুদ্বাৰ শ্ৰী গুৰু টেগ বাহাদুৰ চাহেব অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ, ধুবুৰী। বন্ধুসকল মনত ৰাখিব, ধুবুৰী জিলাত গুৰু টেগ বাহাদুৰ চাহিবৰ গুৰুদ্বাৰ আছে। নেক্সট কুৱেশ্যন, বুকুনি পটনি ইজ এ ট্ৰেডিশ্যনেল ড্ৰেছ অফ হুইচ ট্ৰাইব? বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি, কোচ ৰাজবংশী। কোচ ৰাজবংশীসকলৰ এটা পৰম্পৰাগত ড্ৰেছ আছে বুকুনি পটনি। নেক্সট কুৱেশ্যন, দ্য মেইন ডেইটি অফ ৰাভা ইজ কল্ড, ৰাভাসকলৰ প্ৰধান উপাস্য দেৱতা কি বুলি কোৱা হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ, ঋষি। বন্ধুসকল মনত ৰাখিব, ঋষিক বা মহাকাল বুলি কোৱা হয়। বন্ধুসকল আজিৰ আমাৰ শেষৰটো প্ৰশ্ন হ'ল, কলিতা ইজ এন এথনিক গ্ৰুপ অৰ কাষ্ট অফ হিন্দুজ বিলং টু? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি, ক্ষত্ৰিয়। বন্ধুসকল আজিৰ আমাৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই অলপ হ'লেও উপকৃত হ'ব। যদি চাই ভাল পালে ভিডিঅ'টো তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ কাৰণে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। থেংক ইউ।